আজি সকলো পৰীক্ষাৰ্থীলৈ আন্তৰিক শুভকামনা জনালোঁ। এইবাৰ মেট্ৰিক পৰীক্ষা ব্যতিক্ৰমী ৰূপত হৈছে। অসম চৰকাৰে এটা সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে। আমি আচলতে অসম চৰকাৰক আৰু বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু শিক্ষামন্ত্ৰী সন্মানীয় ডক্টৰ ৰণোজ পেগু ডাঙৰীয়া ধন্যবাদ জনাইছোঁ। ইয়াৰ লগতে শিক্ষা বিভাগৰ লগত জড়িত যিসকল ব্যক্তি, সেইসকলে যি উদ্যমেৰে এইবাৰ মেট্ৰিক পৰীক্ষা আগবঢ়াই নিয়াৰ তেওঁলোকে চেষ্টা চলাইছে, মই ভাবোঁ এটা নতুন দিনৰ দৰে লাগিছে। আমি যি সময়ত মেট্ৰিক পৰীক্ষা দিছিলোঁ সেই সময়ৰ যিটো পৰিৱেশ আৰু আজিৰ পৰিৱেশৰ মাজত এটা পাৰ্থক্য আমি লক্ষ্য কৰিছোঁ আৰু ভালো লাগিছে। এটা নতুন পৰিৱেশত ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিব, কাৰণ বহু ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ পৰা গৈ বিভিন্ন ঠাইলৈ তেওঁলোক যায় বা ভাৰতৰ বিভিন্ন ঠাইলৈকে তেওঁলোক যাব। তাৰ এটা আচলতে ৰিহাৰ্চেল হৈছে, এটা প্ৰশিক্ষণ হৈছে যে ক'ৰবালৈ গ'লে অকলে অকলেও যে তেওঁলোকে গৈ পেলাই নাম কৰিব লাগিব, দেশখনৰ কাৰণে ভাবিব লাগিব, জাতিটোৰ কাৰণে ভাবিব লাগিব, সভ্যতা সংস্কৃতিৰ কাৰণে কাম কৰিব লাগিব, ঠিক এনেকুৱা এটা পৰিৱেশ এটা চৰকাৰে সৃষ্টি কৰিবলৈ সমৰ্থ হোৱা বাবে মই অসম চৰকাৰকো ধন্যবাদ জনাইছোঁ আৰু সকলো পৰীক্ষাৰ্থী, অভিভাৱক আৰু পৰীক্ষাৰ লগত জড়িত আটাইলৈকে মই পুনৰবাৰ শুভকামনা জনালোঁ। ধন্যবাদ। 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা প্ৰথম দিন, আজি 3/3/2023, আজিৰ দিনটোত ইংৰাজী ছাবজেক্ট আছে। আমাৰ ডুমনী চিকি হাই ছেকেণ্ডেৰী চেণ্টাৰত 161 জন ছাত্ৰ ছাত্ৰী আছে। পৰীক্ষা বৰ্তমান ভালে চলিছে। সন্মুখ ছাত্ৰ ছাত্ৰীৰ মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। প্ৰথমতে আমি 8:30 বজাত ল'ৰা ছোৱালী ফিক্সিং কৰাইছোঁ। লেডিজৰ কাৰণে বেলেগ আচুতীয়া ৰুম আৰু ল'ৰাক পুলিচে কৰিছে। আমাৰ যিহেতু মহিলা আমাৰ থানাত বাইতা চাৰিআলি থানাত পুলিচ মহিলা সংঘ তেনে তাকৰ, সেইফালৰ পৰা আমাৰ ফালৰ পৰা আমি এগৰাকী মহিলা নিয়োগ কৰি আমি সেইটো কাম কৰিছোঁ। সেইটোতো বৰ্তমানতো আমি চৰকাৰে যি ৰুল দিয়ে, যি নিয়ম দিয়ে, আমিতো মানিব লাগিব। নতুন শিক্ষানীতিৰ দ্বাৰাই বৰ্তমান যিটো ভৱিষ্যত প্ৰজন্ম ডেভেলপ হ'ব, যিটো আগৰ পুৰণা পদ্ধতি সেইটো সম্পূৰ্ণ নাইকিয়া হ'ব, এতিয়া আমি ছাপৰ্টে কৰোঁ।